নমস্কাৰ, স্বাগতম জনাইছোঁ খাৰ খোৱাৰ আন এক নতুন ভিডিঅ'লৈ। আজি আমাৰ খানাত আছে শুকান ৰুটি, কাবুলী বুটৰ ঘুগনি, মিক্স ভাজি, বইল কণী, চিকেন, পিঁয়াজ আৰু তিয়ঁহ। চিকেন দিয়ে খাই চাওঁ। মিক্স ভাজি কাবুলী বুটৰ চব্জিটো খাই চাওঁ। আলু মেইন
ঠিকে আছে।
খাই চব খাই একত দিলোঁ, এইটো নল্লো খাবা, আঞ্জাত বহুত জ্বালা হৈছে, সেইটো আৰু খাবা নল্লো। তো গাইজ, আজি খানাটো খাই বহুতেই বেছি ভাল লাগিল। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিল তেন্তে এটা লাইক কৰি দিব, আৰু যদি আমাৰ ভিডিঅ'টো ফেচবুকত চাই আছে পেজটো ফ'ল' কৰি দিব, যদি ইউটিউবত চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।